নমস্কাৰ বন্ধুসকল, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আসাম জব নিউজ ইউটিউব চেনেলটোলৈ। এতিয়া সকলোৱে নিশ্চয় থাম্বনেইল চাই ভিডিঅ'টো প্লে কৰিছে, আৰু থাম্বনেইলটোৰ বিষয়ে মিছা নহয়, এইটো কথা সঁচা হয়। 75,000 পাব আৰু কোনসকলে পাব এই টকা সকলো মই জনাই দিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। যদি আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি ৰাখক। এইটো আপোনালোকৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা আহিছে, এইটো 100% পাব, এইটো আপোনালোকৰ সম্পূৰ্ণ গেৰেণ্টি আছে। কোনসকলে পাব এইটো জনাই দিম। কিছুমানে হয়তো থাম্বনেইল বনায় তাত আপোনালোকে পাব বুলি কয়, কিন্তু ন'টিফিকেশ্যনটো বহুত দিনৰ আগৰ দিয়ে তেনেকুৱা বুলি ভাবে। সেইটো আচলতে তেনেকুৱা মই নিদিওঁ, মই এইটো ৰিয়েল দিছোঁ, আপোনালোকে নিশ্চয় চাব পাৰে। এটা ভাল খবৰ, এতিয়াৰ পৰা ভাৰতৰ সকলো ছাত্ৰ ছাত্ৰীয়ে 75,000 টকা পৰ্যন্ত বৃত্তি লাভ কৰি এইটো অল ইণ্ডিয়া বৃত্তি 2023ৰ অধীনত আহিছে, যিটো ভাৰতৰ কেন্দ্ৰীয় চৰকাৰে ছাত্ৰ ছাত্ৰীৰ বাবে অন্যতম বৃত্তি হিচাপে আৰম্ভ কৰিছে। আপুনি পঢ়া শুনাক সমৰ্থন কৰি আৰু শিক্ষাৰ সম্প্ৰদায়ৰ উপায় বিচাৰি সংগ্ৰাম কৰি আহিছেনে, কিন্তু সহায়ৰ হাত পোৱা যেন লাগিছেনে? বাৰু সৰ্বভাৰতীয় বৃত্তি 2023 আহিছে, জিলিকি থকা কবচ পিন্ধা নাইট হিচাপে আপোনাৰ কৃতিত্ব আৰু প্ৰয়োজনীয়তাক বিবেচনা কৰিবলৈ সাজু, আৰু লগতে আপোনাক সৰ্বভাৰতীয় বৃত্তি 2023ৰ সুবিধা লোৱাৰ সুবিধা প্ৰদান কৰিছে। যদি ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব আৰু এইটো সকলোৱে ফিল আপ কৰিব। এইটো আপোনালোকৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰাখিনিৰ কাৰণে এইটো স্কলাৰশ্বিপ আহিছে, সোনকালে সকলোৱে পূৰক।